ৰূপান্তৰৰ মই যুগান্তৰৰ মই ভাৰতৰ জগতৰ বিদ্ৰোহী বীৰ্য বিপ্লৱে বিপ্লৱে বিজুলী বজ্ৰহানি সুঘোষিত কৰি যাওঁ অগ্নিতুৰ্য চৌদিশে জনতা জাগিল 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 এলাহৰ নিদ্ৰা ভাগিল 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 পৰাধীনতাৰ শিকলি চিঙাৰ অন্তিম প্ৰহৰ আহিল হিংসাতকৈও বহু পৰাক্ৰমী অহিংস জনতাৰ অভিযান সেই মহাসত্য জানে বিশ্বই মহাত্মাৰ এই অভিযান আজি মুক্তিৰ সাগৰত জোৱাৰ আহিল পৰাধীনতাৰ শিকলি চিঙাৰ অন্তিম প্ৰহৰ আহিল মণিৰাম পিয়লিৰ ফাঁচি কাঠৰ কেঁচা তেজ আজিও শুকুৱাই নাই বাহাদুৰ গাঁও বুঢ়া ফৰমুদ আলিৰ মুক্তিৰ আজান ম্লান হোৱা নাই তৰুণ ফুকন গোপীনাথ নবীনৰ জিলিকিছে সৌৱা চোৱা হাঁহৰ নিচান জ্যোতি আৰু বিষ্ণু ৰাভাই চিঞৰিছে গাই জীৱনৰ জয় গান আজি আলোকৰ প্ৰচণ্ড বান আহিল পৰাধীনতাৰ শিকলি চিঙাৰ অন্তিম প্ৰহৰ আহিল মুক্তি বাহিনী সবে হোৱা আগুৱান লৈ অহিংস নীতি নেদেখা হেংদাং সতৰুৰ শিৰচ্ছেদ কৰা বিধৰ অহিংস হেংদাং নহয় তীখাৰ এইবিধ হেংদাঙে মন্ত্ৰ জানে দানৱক মানুহ কৰাৰ আমাৰ জীৱনৰ আজিবোৰক অনাগত কালিৰ বাবে সপি দিম আমাৰ ৰঙা তেজ মিহলাই দৃঢ়তাৰ সেন্দুৰীয়ালি সাজি দিম মোৰ তাপ উমেৰে জীৱনৰ হাঁহিটি ফুলাওঁ পোহৰেৰে বাট দেখুৱাওঁ নৱসৃষ্টিৰ বাবে পুৰণিক দেই পুৰি যাওঁ অতীতক আঁতৰাই ভৱিষ্যত গঢ়ো মই মহাশক্তিমান অনাদি অনন্ত ব্যাপী মই মাত্ৰ আছো চিৰবৰ্তমান মই মাত্ৰ আছো চিৰবৰ্তমান